নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ স্বনিৰ্ভৰ নাৰী আঁচনি সম্পৰ্কত। ইতিমধ্যে 2021-22 বৰ্ষৰ বাজেটতে স্বনিৰ্ভৰ নাৰী এই আঁচনিখন আনুষ্ঠানিকভাৱে মুকলি কৰা হৈছিলে আৰু এই আঁচনিৰ অধীনত বহুতো এছএছজি মহিলাই ইতিমধ্যে পঞ্জীয়ন সম্পূৰ্ণ কৰিছিল। স্বনিৰ্ভৰ নাৰী আঁচনিত নতুনকৈ পঞ্জীয়ন ইতিমধ্যে আৰম্ভ হৈছে, সেই সম্পৰ্কতে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। যিহেতু স্বনিৰ্ভৰ নাৰী এনেকুৱা এখন আঁচনি যিখন আঁচনিৰ জৰিয়তে যিসকল মহিলাই বস্ত্ৰ উৎপাদন কৰে, বিশেষকৈ পৰম্পৰাগত বস্ত্ৰসমূহ গামোচা, আৰনাই ইত্যাদি এনেকুৱা ধৰণৰ বস্ত্ৰ যিসকলে প্ৰস্তুত কৰে, তেওঁলোকৰ পৰা চৰকাৰে বস্ত্ৰসমূহ ক্ৰয় কৰি পেলাই আৰ্ট ফেডৰ জৰিয়তে চৰকাৰে সেই বস্ত্ৰসমূহ বিক্ৰী কৰে। এতিয়া আমাৰ অসমত বিশেষকৈ মহিলাসকলৰ ডাঙৰ সমস্যা আছিল যে মহিলাসকলে যিসমূহ বস্ত্ৰ উৎপাদন কৰে সেই বস্ত্ৰসমূহ বিক্ৰী কৰিবৰ বাবে তেখেতসকলৰ বজাৰ নাথাকে। গতিকে মহিলাসকলে বস্ত্ৰ উৎপাদন কৰাৰ ক্ষেত্ৰত হতাশাত ভোগে আৰু সেই হতাশা নাইকিয়া কৰিবৰ বাবেই মহিলাসকলক স্বাৱলম্বী কৰাৰ উদ্দেশ্য আগত ৰাখি চৰকাৰে এই আঁচনিখন গ্ৰহণ কৰিছিল। যোৱা বছৰ ইতিমধ্যে এই আঁচনিৰ অধীনত প্ৰায় 4,80,380 গৰাকী শিপিনীয়ে নাম পঞ্জীয়ন কৰিছে। ইতিমধ্যে চৰকাৰে 7,98,81,260 টকা মূল্যৰ 1,96,726 সংখ্যক পৰম্পৰাগত বস্ত্ৰ সামগ্ৰী ক্ৰয় কৰি আৰ্ট ফেড আৰু অসম চৰকাৰৰ বেচা কিনা নিগমৰ জৰিয়তে ইতিমধ্যে বিক্ৰীৰ ব্যৱস্থা কৰিছে। গতিকে বহুতো মহিলা এই আঁচনিৰ জৰিয়তে ইতিমধ্যে উপকৃত হৈছে, যিহেতু চৰকাৰে 7 কোটিৰ ওপৰৰ টকাৰ বস্ত্ৰ ক্ৰয় কৰিছে মহিলাসকলৰ পৰা। এই বস্ত্ৰ বিক্ৰীৰ বাবে যিহেতু এই আঁচনিৰ অধীনত মহিলাসকলে পঞ্জীয়ন কৰিব লাগিব, যদি পঞ্জীয়ন নকৰে তেতিয়াহ'লে তেওঁলোকে বস্ত্ৰসমূহ চৰকাৰক বিক্ৰী কৰিব নোৱাৰে। গতিকে নাৰী সবলীকৰণৰ উদ্দেশ্য আগত ৰাখি চৰকাৰে যি স্বনিৰ্ভৰ নাৰী আঁচনি প্ৰস্তুত কৰিছিল, সেই আঁচনিৰ ইতিমধ্যে পঞ্জীয়ন আৰম্ভ হৈছে। এতিয়া দ্বিতীয় পৰ্যায়ৰ পঞ্জীয়ন 9 জুনৰ পৰা আৰম্ভ হৈছে। 2023 তাৰিখৰ 9 জুনৰ পৰা ইতিমধ্যে অনলাইন আৰম্ভ হৈছে। যিসকল শিপিনীয়ে এই অনলাইনৰ জৰিয়তে পঞ্জীয়ন কৰিব খোজে তেখেতসকলে swanirбhar.assam.gov.in গৈ অনলাইন কৰিব পাৰিব। এই আঁচনিৰ অধীনত নাম পঞ্জীয়নৰ লাষ্ট ডেট হ'ল 8 জুলাই 2023। 2022-23 বৰ্ষত ইতিমধ্যে যিসকল শিপিনীয়ে পঞ্জীয়ন কৰিছিলে তেখেতসকলে পুনৰ পঞ্জীয়ন কৰিব নালাগে। তেখেতসকলে আগতে কৰা পঞ্জীয়নৰ জৰিয়তে বিক্ৰী কৰিব পাৰিব তেখেতসকলৰ উৎপাদিত বস্ত্ৰ। স্বনিৰ্ভৰ নাৰী আঁচনিৰ মূল উদ্দেশ্য হৈছে যাতে কোনো ধৰণৰ মধ্যভোগী নোহোৱাকৈ চৰকাৰে শিপিনীসকলৰ পৰা বস্ত্ৰ ক্ৰয় কৰিব পাৰে। ইয়াত 14বিধ নিৰ্ধাৰিত বস্ত্ৰ আছে। কি বস্ত্ৰ আছে সেই সম্পৰ্কে মই আগৰ ভিডিঅ' প্ৰস্তুত কৰিছোঁ। ডিছক্ৰিপশ্যন বক্সৰ লিংকত ভিডিঅ' দি দিম, আপোনালোকে তাত চাই ল'ব পাৰিব কি বস্ত্ৰ আপোনালোকে উৎপাদন কৰিব লাগিব আৰু বস্ত্ৰসমূহৰ মানদণ্ড কেনেকুৱা হয় সেইটো গুৰুত্বপূৰ্ণ হয়। মানে যিকোনো মানদণ্ডৰ বস্ত্ৰ যিহেতু চৰকাৰে ক্ৰয় নকৰিব, দিশ বা প্ৰস্থ কিমান হ'ব লাগিব সেই অনুসৰি তাত বিভিন্ন ধৰণৰ প্ৰাইচ ঠিক কৰি থোৱা আছে। গতিকে সেই গোটেই বিষয়খিনি মই আলোচনা কৰিছোঁ। আপোনালোকে মোৰ এছএছজি প্লে'লিষ্টত গৈ ভিডিঅ'খিনি চাই ল'ব পাৰিব আৰু ডেছক্ৰিপশ্যন বক্সতো লিংক দি দিম। এতিয়া বিনামূল্যে 4 দিনৰ ভিতৰত শিপিনীসকলে বেংক একাউণ্টত পইচাখিনি জমা পায়। স্বনিৰ্ভৰ এই নাৰী আঁচনিৰ অধীনত আপোনালোকে বিভিন্ন প্ৰকাৰৰ গামোচা, বড়ো, আৰনাই, কাৰ্বিৰ ৰাভাসকলৰ পাজাৰ, ডিমাচাসকলৰ ৰিচাবাচা, মিচিংসকলৰ ডুমেৰ আৰু কোচবংশীৰ গামোচা, তিৱা, ফালি আৰু দেউৰী গামোচা এইখিনি আপোনালোকে বিক্ৰী কৰিব পাৰিব। গতিকে আপোনালোকে যদি এই আঁচনিৰ অধীনত পঞ্জীয়ন কৰি থয় তেতিয়াহ'লে আপোনালোকৰ পৰা চৰকাৰে পোনপটীয়াকৈ নিৰ্দিষ্ট দৰত বস্ত্ৰসমূহ ক্ৰয় কৰি ল'ব। গতিকে আপোনালোকে এই স্বনিৰ্ভৰ নাৰী আঁচনিত অতি সোনকালে পঞ্জীয়ন কৰক। এছএছজিৰ যিসকল মহিলা আছে তেখেতসকলে যিহেতু সমূহীয়াকৈ গামোচা উৎপাদন কৰি এই আঁচনিৰ জৰিয়তে বিক্ৰী কৰিব পাৰে, গতিকে সকলো নাৰীয়েই যিহেতু এই আঁচনিৰ অধীনত নাম পঞ্জীয়ন কৰিব পাৰিব। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।